নমস্কাৰ বন্ধুবান্ধৱ আশা কৰা সকলোৰে খবৰ ভাল। আজি আমি গোত্ৰী শংকৰদেৱৰ কালীন সাহিত্য আমি শংকৰদেৱৰ নাৰংখাই ভকতি কুলতৰ এই বৰগীতটিৰ যিখিনি প্ৰশ্ন উত্তৰ আছে সকলোবিলাক আলোচনা কৰিম। প্ৰথমতে এই বৰগীতটিত মই কোনে ৰচনা কৰিছিল, শংকৰদেৱে শ্ৰী শ্ৰী শংকৰদেৱে ৰচনা কৰিছিল, সেই শংকৰদেৱৰ বিভিন্ন কথা ইয়াত বৰ্ণনা কৰা হৈছে। তেওঁৰ বিষয়ৰ ওপৰত বিভিন্ন ধৰণৰ কথা আলোচনা কৰা হৈছে আৰু তেওঁৰ ভক্তি আলোচনা কৰা কথা। যিহেতু শংকৰদেৱৰ বৰগীতে হয় সেইবাবে ইয়াত শ্ৰীকৃষ্ণৰ কথাটো উল্লেখ থাকিব। তোমালোকৰ শংকৰদেৱৰ বৰগীতবিলাকত শ্ৰীকৃষ্ণৰ কথা উল্লেখ পাবাই। আৰু ইয়াত যিখিনি প্ৰশ্ন উত্তৰ আছে ন, সেইখিনি প্ৰশ্ন উত্তৰ একেবাৰে মানে গোটেইখিনি ইম্পৰ্টেণ্ট বুলি নকওঁ, আৰু গোটেইখিনি ইম্পৰ্টেণ্ট আৰু ইমানখিনি চাবলৈ সময়ো নাই, সেয়ে গোটেইখিনি ইম্পৰ্টেণ্ট নহয়। যিখিনি মেচিন দিয়া আছে ৰচনা ৰমী প্ৰশ্ন উত্তৰ সেইকেইটাই বুলি এইটো প্ৰশ্ন একেবাৰে ইম্পৰ্টেণ্ট হয়। বৰগীত থাকিবলৈ বৰগীতৰ বৈশিষ্ট্য এই সকলোবিলাক প্ৰশ্ন উত্তৰ মই ধুনীয়া কৰি দিছোঁ, তোমালোকে চাই লওক। আদৰুৱা আছে অলপমান, ইয়াত বহুত দীঘলীয়াকৈভাৱে দিয়া আছে যাতে পাঁচ নম্বৰ আহিলে পাঁচ নম্বৰ দি লিখা যায়। আৰু এটা প্ৰশ্ন মই ইয়াত দিবলৈ চেষ্টা কৰিছোঁ, এই প্ৰশ্নটো যিটো বৰগীতটিৰ নামে হ'ল নাৰংখাই ভকতি কুলতৰ, এই বৰগীতটিত এইটোৰ ওপৰতে কথা আলোচনা হৈছে, সেয়ে এই প্ৰশ্নটোৰ উত্তৰ মই ধুনীয়াকৈ দিছোঁ, তোমালোকে প্লিজ চাই ল'বা। যদি ভাল লাগে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবা। শেষত এটা মই প্ৰশ্ন আলোচনা কৰিছোঁ, শংকৰদেৱৰ নাৰায়ণ গায় ভকতি কুলতৰ বৰগীতটিৰ বিষয়বস্তুখিনি আমি আলোচনা কৰিছোঁ, এইখিনিয়ে আছিল ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগে প্লিজ কমেণ্ট কৰিবা আৰু ছেকেণ্ড ভিডিঅ'টো খুজিবা।